দুদিনৰ মূৰত আপোনালোকৰ কাৰণে ভিডিঅ' আগবঢ়ালোঁ, যিহেতু 3 মাহমান একেৰাহে ভিডিঅ' অহাই নাছিলে। অতি সোনকালে এটা ৰাইড হৈছে। হাই ফ্ৰেণ্ডছ, দাদা বাইদেউ সকলো, ৱেলকাম বেক টু মাই ইউটিউব চেনেল মাষ্টাৰ MX3B। আৰু বহুত দিনৰ মূৰত আপোনালোকৰ কাৰণে ভিডিঅ' এটা আগবঢ়ালোঁ, যিহেতু 3 মাহমান একেৰাহে ভিডিঅ' অহাই নাছিলে। গতিকে এটা ভিডিঅ' আপোনাৰ কাৰণে আগবঢ়ালোঁ আৰু কৈছোঁ যে অতি সোনকালে এটা ৰাইড হৈছে, মানে 13 আগষ্ট। এই ৰাইডটো ইণ্ডিপেণ্ডেন্স ডে'ৰ কাৰণে হ'ব, কিন্তু আমি ৰাইডটো 13 তাৰিখে কৰিম, কাৰণ যিহেতু ইণ্ডিপেণ্ডেন্স ডে' দিনা আলফাই বন্ধ দিয়ে, আপোনালোকে জানেই, মানে যিকোনো কিবাকিবি কাৰণত বন্ধ দি দিয়ে। গতিকে আমি কোনো ইলিগেল কাম নকৰোঁ, গতিকে আমি 13 তাৰিখে ৰাইডটো কৰি আছোঁ আৰু ইয়াৰ নেক্সট ভিডিঅ'টো ৰাইডৰে হ'ব। গতিকে ভিডিঅ'বোৰ চাব, আৰু আজি ভাবিছোঁ চাইকেলখন অকণমান নতুন লুক এটা দিওঁ বুলি। গেছ প্ৰথম যাব লাগিব আমি পেডেল ষ্ট্ৰিট, কাৰণ চাইকেলখনৰ বহুত প্ৰব্লেম আহি আছে। কি প্ৰব্লেম আহিছে মই আপোনালোকক ভালকৈ বাটত কৈ আছোঁ, আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু লগতে চাইকেলখনত দুটামান মডিফাই কৰিম, কি মডিফাই কৰিম সেইটো আপোনালোকক দেখুৱাম। ক'বলৈ এতিয়া আমি তালৈ গ'লোঁ। টকা যেতিয়া মই ঘৰৰ পৰা ওলাই আহিলোঁ, দেখিছে চাইকেল লৈ পেলাই, আৰু আমাৰ ইয়াৰ পৰা কমেও 20 কিলোমিটাৰমান হ'ব। তো এতিয়া গৈ থাকোঁ ওলাই দিয়ে, বাকী মই গোটেই ভিডিঅ'টোত ভইচ অভাৰ দিছোঁ, কাৰণ ভিডিঅ' অলপ টাউনৰ মাজত কৰিবলৈ দিগদাৰো হয়, মানে কথা কৈ পেলাই। গতিকে ভইচ অভাৰ দিছোঁ, আপোনালোকে তেনেকেই কাম চলাই ল'ব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু লগতে মেইন মোৰ চাইকেলৰ প্ৰব্লেমটো হৈছে, এইটো হৈছে স্পক, আৰু স্পকডাল একেবাৰে তাল হৈ গৈছিলে, মানে স্পককেইডাল বেয়া হৈ গৈছিলে পিছৰ, আৰু চাইকেলখন বহুত লৰি লৈ যায়। গতিকে উইলি চুইলি মাৰোঁতে অকণমান প্ৰব্লেম দিয়ে, গতিকে বেকৰ গোটেই স্পককেইডাল চেঞ্জ কৰি দিম বুলি ভাবিছোঁ। আৰু আগৰ বাৰু 2ডাল নে 3ডাল ভাগি আছে, সেইকেইডাল চেঞ্জ কৰিম, গোটেইকেইডাল চেঞ্জ নকৰিলেও হ'ব। আৰু লগতে মই 2টামান গ্ৰাফিক্স লগাম বুলি ভাবিছোঁ, গতিকে ভিডিঅ' শেষলৈকে চাই থাকিব। আৰু ইয়াত দেখিছে মই আহি আছোঁ এতিয়া বৰ্তমান, আৰু মই মটৰ ব্লগিং কৰিম বুলি ভাবিছিলোঁ ট্ৰাইপডৰ সৈতে, কিন্তু ট্ৰাইপডাল মই বিচাৰি নাপালোঁ, মানে অকণমান লৰালৰি হ'ল, গতিকে আপোনালোকে এনেকৈ এডজাষ্ট কৰি ল'ব। এতিয়া ব'লক মই আপোনালোকে মানে অকণমান মটৰ ব্লগিং টাইপে হ'ব, চাই লওক আৰু ভিডিঅ'টো এনজয় কৰক। তো গাইজ দেখিছে এতিয়া বাইপাছ পাই গ'লোহি, আৰু বাইপাছটো পাৰ হ'লোঁ, আপোনালোকক অলপ মানে আমাৰ চাৰিগাঁও বাইপাছটো অকণমান দেখুৱাই দিওঁ বুলি ভাবিলোঁ, যিহেতু আগৰ ভিডিঅ'ত আপোনালোকে দেখা নাই, মানে আগতে মই চাইকেল লৈ আহোঁতে কেতিয়াও টাউনলৈ আহোঁতে ভিডিঅ' বনোৱা নাই। আৰু এইফালে গিয়াৰটো অলপ স্মুথ কৰি ল'লোঁ, কাৰণ যিহেতু আপাৰ ক্লাইম্বিং আছে আৰু অলপ ৰিক্সি হয় পাৰ হোৱাটো, কিন্তু আমি যিহেতু সদায় হৈয়ে থাকোঁ পাৰ, গতিকে আমালৈ ইমান ৰিক্সি নহয় বাৰু। আৰু এতিয়া সোনকালে পাৰ হৈ লওঁ, তাৰপিছত আপোনালোকক আগত লগ পাই আছোঁগৈ, চাই থাকক। যেতিয়া আমি ভোগদলং পাই গ'লোহি, আৰু ভোগদলঙৰ যিটো ইফালেদি যায়, কিন্তু মই ফুটপাথেদি যাওঁ ভোগদলঙৰ, কাৰণ এইফালে মানুহজনো বেছিকৈ নাহে, ফ্ৰিলি যাব পাৰোঁ। আৰু এইফালে যিহেতু গাড়ী ঘোঁৰা অলপ আহি থাকে, অলপ ৰিক্সি বাৰু নহয় ইমান। আৰু এইখন দেখিছে ভোগদলং, এইফালে এখন ভোগদৈ নদী, চাওক ইমান ধুনীয়া পৰিৱেশ, কিন্তু পানীখিনি লেতেৰা হৈ আছে বৰ্তমান। এতিয়া সোনকালে দলংখন পাৰ হৈ লওঁ আৰু বাকী আমাৰ যাত্ৰাটো কৰি থাকোঁ, চাই থাকক। আৰু এতিয়া আমি আহি পালোঁ যোৰহাট টাউনৰ মেইন মাজমজিয়া, আৰু এইফালে দেখিছে চক বজাৰখন আছিলে, যিখন আগতে জ্বলি গ'ল, আৰু এতিয়া আহি আছোঁ আৰু তেনেকেই। বাকী গৰমটো যিহেতু অলপ বেছি পৰিছে, কিবা ঠাণ্ডা চাণ্ডা এটা খাই লওঁ বুলি ভাবিছোঁ। আৰু এতিয়া আগত কি খাই লওঁ আপোনালোকক সেইটো দেখুৱাম, চাই থাকিব। আৰু এইফালে দেখিছে দোকান বজাৰ, আজি অলপ টাউনত ভিৰটো কম বাৰু, কিয় কম মই সেইটো নাজানো, হ'লেও যিহেতু ভিৰটো কম গতিকে আমাৰ কাৰণে ভালেই হৈছে, আমাৰ বোলো জামটো কমিছে। তো এতিয়া সোনকালে খাই লওঁ, আৰু দেখিছে এতিয়া কুঁহিয়াৰস খাবলৈ আহিলোঁ কৰ্দৈ মুখত, আৰু ইয়াতে এতিয়া কুঁহিয়াৰস খাই লওঁ সোনকালে, চাই থাকক। আৰু ইয়াত দেখিছে কুঁহিয়াৰস আহি গ'ল, আৰু এতিয়া সোনকালে এইটো ফিনিছ কৰি যাওঁ।
আহিছে আহি আহি আমি তৰাজান পাইছোঁহি আৰু আৰু এইটো এটা হৈছে বিল্ডিং আৰু ইয়াতে ট্ৰেক এণ্ড ট্ৰেইল আছে আৰু ট্ৰেক এণ্ড ট্ৰেইলো পেডেল ষ্টিলৰ এটা ডিলাৰ হয় আৰু মই আপোনালোকক ভালকৈ দেখুৱাই আছোঁ ৰ'ব জুম কৰি পেলাই ইয়াত দেখিছে পেডেল ষ্টিল লিখা আছে কিন্তু তলত ট্ৰেক এণ্ড ট্ৰেইল লিখা আছে কাৰণ দুইটা মানে কোম্পানী বুলি ক'বলৈ গ'লে একেটাই ডিলাৰ শ্ব'ৰুম অলপ ভাগটো বেলেগ আৰু ফাইনেলি পাই গ'লোহি পেডেল ষ্টিল দেখিছে এয়া 20 কিলোমিটাৰ অহাৰ পিছত তো গাইছে এইটো হৈছে শ্ব'ৰুমটোৰ বেক চাইডটো আৰু এইফালে চাৰ্ভিচিং কৰা হয় বাকী চাইকেলখনত কি কি প্ৰব্লেম আছে চালে আৰু বাকী স্পকটো যিহেতু এতিয়া ষ্টকত নাই সেইবাবে মই এতিয়া হ'লচেলৰ দোকানৰ পৰা আনিবলৈ গৈ আছোঁ এতিয়া বেগত ভৰাই মেলি লৈ পেলাই আনিমগৈ আৰু হ'লচেলৰ দোকানখনত বাৰু আপোনালোকক ভিডিঅ' কৰা নহ'লে গতিকে আপোনালোকক ডাইৰেক্ট তাতে লগ পাই আছোঁগৈ লগ পাই তো গাইছ কামটো যিহেতু আজি নহ'লে কাৰণ এইটো কাম কৰোঁ অকণমান দেৰি লাগি যাব আৰু বাকী বহুত চাইকেল আছে চাৰ্ভিচিং কৰিবলৈ গতিকে এতিয়া মই গুচি আহিলোঁ কাইলৈ আহি পেলাই লৈ যামি আৰু এতিয়া দেখিছে চাইকেলত অলপ বেক চাইডে মানে উল্টাকৈ বহি পেলাই আহি আছোঁ তো গাইছ আজি হৈছে নেক্সট ডে যিহেতু কালি চাইকেলখন দি থৈ গৈছিলোঁ তো এতিয়া চব ঠিকে থাকে আছেনে চাই আছে বিষ্ণুৱে আৰু এইবাৰ লিখিছে পিছৰ ফুল স্পক সলাই দিলে আৰু এইডাল এডাল ষ্টেণ্ড লগালোঁ মই যিহেতু আগৰডালৈকে পাই বেয়া হৈ গৈছিলে আৰু ধুনীয়াকৈ ৱৰ্ক কৰিছে তো এতিয়া যাওঁ বোলক এতিয়া আহি আহি আমি এতিয়া মাছুৱাৰ ওচৰ পাইছোঁহি কাৰণ এতিয়া যাওঁতে বাইপাছেদি যামগৈ আৰু বাকী ভিডিঅ' বাৰু এনেও আমি বেছিকৈ কৰা নাই কাৰণ অলপ মানে চাইকেল চলাওঁতে ভিডিঅ' কৰিবলৈ অসুবিধাও হয় হ'লেও আপোনালোকক যিকেইটা ক্লিপ কৰিছোঁ সেইকেইটা আপোনালোকক ভালকৈ দেখুৱাইছোঁ আৰু আপোনালোকে নেক্সট ৰাইডটোলৈ মানে নেক্সট ভিডিঅ'টোলৈ আপোনালোকে কিমান এক্সাইটেড হৈছে কমেণ্ট কৰি জনাব এইটো ভিডিঅ'ত আৰু এতিয়া ব'লক আমি গৈ থাকোঁ গাইছ ফাইনেলি আহি পেলাই এতিয়া ঘৰ পালোহি বাকী ভিডিঅ' বেছি নকৰিলোঁ আপোনালোকক আগতেই কৈছোঁ আৰু এতিয়া দেখিছে জাতীয় পতাকা লগাই লৈছোঁ এখন বাৰু যোৱা বছৰে আছিলে কিন্তু এতিয়াই লগাই ল'লোঁ আৰু পিছৰ বেগডাল মোৰ বাৰু ফিটিং কৰি হ'ল সেইটো ভিডিঅ' কাৰণে হ'লে কিন্তু আৰু কেনেকৈ ৱৰ্ক কৰিছে সেইটো দেখুৱাওঁ আপোনালোকক দেখিছে কেবুলডাল আৰু কেলিভাৰটো চেঞ্জ কৰিছোঁ মই আৰু এইটো জিপ টাই দি বান্ধি দিছোঁ আৰু গোটেই কেবুলডাল লগাইছোঁ আগতে কেবুলডাল টুকুৰা টুকুৰাকৈ থাকে আৰু টুকুৰা টুকুৰাকৈ দিলে অলপ জাম ধৰে যিটো মামৰে ধৰি যায় গতিকে এতিয়া এনেকৈ দিছোঁ এতিয়া বহুত স্মুথ হৈ গ'ল আৰু দেখিছে এইটো বলিজ কোম্পানী আৰু এতিয়ালৈকে বাৰু মই পাৰফৰ্মেঞ্চ ভালেই পাইছোঁ হ'লেও ভালকৈ চেক কৰা নাই এতিয়া চেক কৰি মেলি জনাম আৰু দেখিছে এইফালে মই যিহেতু কৈছিলোঁ আপোনালোকক গ্ৰাফিক্স লগাম বুলি আৰু এইফালে গ্ৰাফিক্স আনিছিলোঁ মই আৰু ৰিল এটা আনিছিলোঁ এতিয়া লগাই হ'ল আগচকাটো এটা চাইডে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু বাকীখিনি লগাই মেলি কমপ্লিট কৰি আপোনালোকক ডাইৰেক্ট লগ পাইছোঁ ভিডিঅ'ত তো গাইছ চাইকেল পূৰা ৰেডি হৈ গ'ল দেখিছে আৰু কালিয়ে বাৰু কামটো কমপ্লিট হৈ গৈছিলে কিন্তু ৰাতি হৈ যোৱাৰ কাৰণে মই ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু আপোনালোকৰ ৰিমৰ গ্ৰাফিক্সটো কেনেকুৱা লাগিছে গ্ৰাফিক্স বুলি অকল ৰিমতহে লগাইছোঁ বাকী ফ্ৰেমত একো গ্ৰাফিক্স লগোৱা নাই এতিয়া কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাওক আৰু প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব কাৰণ যথেষ্ট কষ্ট হৈছে বহুত টকা খৰচো হৈছে আৰু এইটো দেখিছে ছিষ্টেমটো আৰু মই যিহেতু ঘৰতে লগাইছোঁ গতিকে দোকানত লগাবলৈ হোৱা নাই আৰু বাকী নিয়ন কালাৰৰ ৰিলটো মই 200 টকা ল'লে এটা ডাঙৰ ৰিল কিনি আনিছোঁ আৰু বাকী বডিত মানে ফ্ৰেমত কি কি লগাব পাৰোঁ চাই লওঁ আৰু এইটো দেখিছে ডিজাইনটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু লগতে এটা কথা কৈ দিওঁ যে চাইকেলখন বহুত স্মুথ হৈ গ'ল চলাবলৈ আৰু যিবোৰ আগতে প্ৰব্লেম আছিলে সেইবোৰ প্ৰব্লেম একেবাৰে নাইকিয়া হৈ গ'ল আৰু এইটো দেখিছে কেলিপাৰটো আৰু লগতে আগফালে জাতীয় পতাকা লগোৱা আছে দেখিছে ইণ্ডিয়ান ফ্লেগ এইখন আৰু এইখন যোৱা বছৰে মই 20 টকা দি কিনা অঁ চৰি 40 টকা দি কিনা আৰু এতিয়া লৈছে ব্ৰেকডাল ব্ৰেকডালৰ এতিয়ালৈকে পাৰফৰ্মেঞ্চ যথেষ্ট ভাল পাইছোঁ কালি মই হুলি চুলি মাৰি চালোঁ আৰু আপোনালোকে এবাৰ ভালকৈ কওক লুকটো কেনেকুৱা লাগিছে মোৰ কিন্তু বহুত পচন্দ আহিছে পাৰ্চনেলি আৰু এতিয়া আপোনালোকে এটা চিনেমেটিক শ্বট চাই লওক 3, 2, 1 গ' देखो आने जाने वाले सारे साथ खड़े हैं कभी ना कभी मैंने भी तो ऐसे वैसे ख्वाब देखे हैं हम तो आस पास सांस थमे और रात साथ बात करे क्यों ना रह लो ना अब तो आए जा हम खुले जाए जाए जा अब तो आए जा हम खुले जाए जा Hey.
তো গাইস আজিৰ ভিডিও এটো আছিল সিনেমেটিক শর্ট কেনে গাবলে কমেন্ট কৰি জনাব আৰু লগতে এখন হৈছে আমাৰ আজি গৰ্মিনা 2023 সিজন 2 ৰাইডৰ মানে বেনাৰ বেনাৰখন কেনে গলেছে কমেন্ট কৰি জনাব গম পাইছো আপোনালোকে আজি ভিডিও চাই ইমান ভাল না পালে লো নেক্সট ভিডিওটো হয়তো আপোনালোকে চাই ভাল পাব যদি ৰাইডটো ভালে কোখলে হৈ যায় তো যদি ভিডিওটো অলপ হলেও ভাল পাইছে মানে সাইকেলৰ লুকটো যদি ভাল পাইছে তেনেহলে লাইক কৰি দিব শেয়ার কৰি দিব লগতে যদি চেনেলটো সাবস্ক্রাইব কৰা নাই ফোনকেলে সাবস্ক্রাইব কৰি দিব আৰু নেক্সট ৰাইডটোলে আপোনালোকে কিমান এক্সাইটেড কমেন্ট কৰি জনাব লগতে আজিলৈ বাই বাই।